নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ প্ৰিগাৰী এন কালটিভেশ্যন চেনেলটিতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আকৌ নতুন এটা টপিক লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। তো আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হৈছে যে গাহৰিয়ে দানা নাখায়। প্ৰেগনেণ্ট গাহৰিয়ে হঠাৎ দানা খাবলৈ এৰি দিয়ে বা সৰু পোৱালীয়ে দানা খাবলৈ এৰি দিয়ে। তো কিহৰ বাবে এই সমস্যাটো সৃষ্টি হয় আৰু এই সমস্যাটো দেখিলে আমি কি কি ধৰণে ব্যৱস্থা ল'ব লাগে বা কি কি কৰিলে আমি এই সমস্যাৰ পৰা হাত সাৰিব পাৰিম, সেই বিষয়ে আলোচনা কৰিম। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু শেষলৈ চাই আপোনালোকৰ মতামতটো দাঙি ধৰিব। আৰু যদি কিবা সমস্যা বা কিবা যদি সহায় লাগে মোৰ এক্সপিৰিয়েঞ্চৰ পৰা দেই, মই যিমানখিনি এক্সপিৰিয়েঞ্চ লাভ কৰিছোঁ তাৰ পৰাহে মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। গতিকে বলক দেৰি নকৰি আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। বন্ধুসকল, গাহৰিয়ে দানা নোখোৱাৰ দুই তিনিটামান কাৰণ থাকিব পাৰে। তাৰ ভিতৰত নাম্বাৰ ওৱান কাৰণটো হৈছে গাহৰিৰ জ্বৰ। গাহৰিৰ গাত যদি জ্বৰ থাকে তেতিয়াও গাহৰিয়ে দানা নোখোৱাকৈ থাকে। তো তাৰ কাৰণে পোনপ্ৰথমতে আমি টেম্পাৰেচাৰটো জুখি চাব লাগিব। যদি আমাৰ ওচৰত টেম্পাৰেচাৰ জোখা যন্ত্ৰটো থাকে, সেই যন্ত্ৰটো আমি পায়খানা কৰা ফুটাটোত ধুনীয়াকৈ অলপ টাইম সোমোৱাই থৈ দিলে আমি টেম্পাৰেচাৰটো জুখি ল'ব পাৰোঁ। যদি 102.5 বা তাতকৈ তলত আছে তেতিয়াহ'লে নৰ্মেল আছে। যদি আপোনাৰ 102.5তকৈ ওপৰত আছে তেতিয়াহ'লে গাহৰিৰ গাত জ্বৰ আছে, জ্বৰৰ কাৰণে দানা খোৱা নাই, আপুনি জ্বৰৰ ট্ৰিটমেণ্ট কৰিব। আৰু যদি আপোনাৰ টেম্পাৰেচাৰ জোখা যন্ত্ৰটো নাথাকে তেতিয়াহ'লে আপুনি গাহৰিৰ কাণৰ ওচৰত চুই চাব। নৰ্মেল গাহৰিতকৈ যদি আপোনাৰ গাহৰিৰ গৰমটো অকণমান বেছি, টেম্পাৰেচাৰটো অকণমান বেছি, তেতিয়াহ'লে জ্বৰ আছে। আপুনি লগালগ ভেটেনাৰী ডক্তৰৰ লগত কনচাৰ্ণ কৰক, নতুবা কোনোবা এক্সপিৰিয়েঞ্চ থকা গাহৰি পালকৰ লগত যোগাযোগ কৰক। ভিডিঅ' ক্লিপ আপোনালোকে সৰু সুৰা বনাই যাক দেখুৱাব, যাৰ পৰা আপুনি দিহা পৰামৰ্শ ল'ব তেওঁক দেখুৱাওক, কি দানা দি আছে সেই কথাও উল্লেখ কৰক, কাৰণ দানাৰ লগতো বহুতখিনি নিৰ্ভৰ কৰে। তো সেই বস্তুখিনি আপোনালোকে প্ৰথমতে ধুনীয়াকৈ বুজাই কওক। যদি আপোনাৰ টেম্পাৰেচাৰ নৰ্মেল আছে তাৰপিছতো খোৱা নাই তেতিয়া আপুনি ফাৰ্মৰ চাৰিওফালে চাব, হয়তো কিছুমান নাখাবলগীয়া বস্তুটো খাই দিয়ে, যেনে ধৰক প্লাষ্টিক বা প্লাষ্টিকজাতীয় নেট, ৰবাৰৰ আঠা বা ৰবাৰৰ পাত বেছিকৈ খাই দিলেও হজম নোহোৱাকৈ পেটত লাগি ধৰে। তেনেকৈ হ'লেও গাহৰিয়ে দানা নোখোৱাকৈ থাকে আৰু সেইটো হ'লে আপোনালোকে হজম কৰা বস্তু খুৱাই দিব লাগিব, মেডিচিন পায়। যদি তেনেকুৱা হয় মেডিচিনটো ইউজ কৰিব। আৰু মোৰ লগত আছে মেডিচিনটোৰ নামটো এতিয়া মই পাহৰি গৈছোঁ, আপোনালোকে যদি এই সমস্যাটো পায় নিশ্চয় মোৰ লগত যোগাযোগ কৰিব, মই আপোনালোকক ধুনীয়াকৈ ফটো মাৰি পেলাই বা নামটো ধুনীয়াকৈ ক'ব পাৰিম। আৰু যদি এইখিনিও হোৱা নাই, আপোনাৰ গাহৰিজনী প্ৰেগনেণ্ট আছে, তো প্ৰেগনেণ্ট থাকিলে বেছিভাগ গাহৰিয়ে এদিন বা এবেলা দানা নোখোৱাকৈ শুই থাকে। মানে আপোনাৰ প্ৰেগনেণ্ট হ'লে গাটো কেতিয়াবা বহুত বেছি বেয়া লাগে আৰু একেধৰণে দানা খাই খাই আমনি লগাৰ দৰে হয়, তো তাৰ কাৰণেও নোখোৱাকৈ থাকে। এই দুটা তিনিটামান কাৰণতে গাহৰিয়ে দানা নোখোৱাকৈ থাকে। যদি এই গোটেইখিনি বস্তু আপুনি চাই লোৱাৰ পিছতো দানা নোখোৱাকৈ আছে, আপুনি দানাটো লগে লগে চেঞ্জ কৰি দিলেও কেতিয়াবা নোখোৱাকৈ থাকে, তো তাৰ কাৰণে আপুনি এটা কাম কৰিব পাৰে, কণী লোকেলেই হওক বা ফাৰ্মৰে হওক ধুনীয়াকৈ দানাৰ লগত মিলাই পেলাই দিব পাৰে, শুকান মাছ দিব পাৰে। লাহে লাহে খোৱাৰ পিছত আপুনি এইটো বন্ধ কৰি দিব। তো এই এনেকৈ কৰি পেলাই আপোনালোকে ট্ৰিটমেণ্ট কৰিব পাৰিব। তো বহুতে মোক ফোন কৰি থাকে যে মোৰ গাহৰিটোৱে দানা নোখোৱাকৈ আছে, আৰু দানা নোখোৱাকৈ থাকিলে আপোনালোকে আৰু এটা কাম কৰিব পাৰে, গছৰ পাতবিলাক, যিবিলাক পাত জীৱ জন্তুৱে খাই পেলাই ভাল পায়, ফৰ এক্সাম্পল বাহৰ পাত, তাৰপিছত ইফালে কলৰ পাত, মধুৰিআমৰ পাত বা ঘাঁহ বন, এইবিলাক দি চাব পাৰে।
যদি সেইবিলাক খাই আছে, পানীয় খাই আছে, তেতিয়াহ'লে চিন্তা কৰিবলগীয়া বিষয় নহয়, যদিহে জ্বৰ নাই। আৰু জ্বৰটো হোৱাৰ দুই এটা কাৰণ থাকিব পাৰে। কেতিয়াবা আপোনাৰ দুখ পোৱাৰ ফলতো, ক'ৰবাত কষ্ট পোৱাৰ ফলতো জ্বৰ হয়, কেতিয়াবা ঠাণ্ডা পোৱাৰ ফলত জ্বৰ হয়। বাৰু জ্বৰটো বাৰু হোৱাটো এইটো স্বাভাৱিক, কেতিয়াবা বতৰ লৈ পেলাই হয়, গৰম ঠাণ্ডা বতৰত বা কেতিয়াবা বৰষুণত বেছিকৈ তিতি থাকিলে, ঠাণ্ডা লাগিলে জ্বৰ হয়। এতিয়া জ্বৰ হোৱাৰ বিভিন্ন কাৰণ থাকিব পাৰে, কিন্তু যদি আপোনাৰ টেম্পাৰেচাৰ নৰ্মেল আছে, তাৰপিছতো খোৱা নাই, আপুনি এনেকুৱা ধৰণৰ ব্যৱস্থাটো কৰিব পাৰে। তো বন্ধুসকল, নিশ্চয় আপোনালোকে বুজিব পাৰিছে আৰু এই সমস্যাটো বহুতেই ভুগি আছে, তাৰ কাৰণে মই ভিডিঅ'টো বনাই পেলাই আপোনালোকক বুজাই দিলোঁ। যদি আপোনালোকৰ সমস্যাটো অকণমান গভীৰ হয়, তেতিয়াহ'লে ওচৰে পাঁজৰে থকা আপোনাৰ ভেটেনাৰী ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈ চোৱাৰ বাবে।